সমগ্র অসমতে এতিয়া ৰঙালীৰ আনন্দই সকলোকে উৎসৱ মুখৰ কৰি তুলিছে। অসমীয়াৰ বাপতি হাঁহোন বহাগৰ বিহুটিক অসমত বসবাস কৰা জাতি জনগোষ্ঠীসমূহে নিজা নিজা স্বকীয় পৰম্পৰাৰে পালন কৰে। অসমৰ অন্যতম থলগিৰি ভূমিপুত্ৰ মটকসকলেও পৰম্পৰা আৰু স্বকীয় বৈশিষ্ট্যতাৰে বহাগ বিহু পালন কৰে। ডেকাসকলৰ হুঁচৰি মটক জনগোষ্ঠীৰ এক জাউতিযুগীয়া পৰম্পৰা। এই পৰম্পৰা আৰু স্বকীয়তা আজিও জীয়াই ৰাখিছে চাবুৱা, পানীতোলা আদি মটক জনগোষ্ঠীৰ অধ্যুষিত গ্ৰামাঞ্চলসমূহত। এই দৃশ্য হৈছে চাবুৱাৰ ৰঙাদৰীয়া গাঁৱৰ গৰখীয়া ৰাইজৰ হুঁচৰি। চত মাহত কেইবাদিন আগৰ পৰা গছৰ তলত গৰখীয়া ল'ৰাহঁতে বালি হুঁচৰি বা বিহু নমায়। ইয়াৰ পিছতে হুঁচৰিৰ দলটোৱে বহাগৰ পহিলা দিনটোৰ পৰাই প্ৰথমে গাঁওখনৰ নামঘৰৰ গাঁওবুঢ়াৰ ঘৰলৈ আহে। সকলোৱে জাতীয় সাজপাৰ পৰিধান কৰি হুঁচৰিৰ দলত অংশগ্ৰহণ কৰাটো নিয়ম চলি আহিছে। এই হুঁচৰিত সৰু ঢোল নহৈ ডাঙৰ ঢোলহে বজোৱা হয়। গছৰ তলৰ পৰা আহোঁতে বা বাটে পথে হুঁচৰিৰ দলটিক কোনেও অগাভেটা নকৰে। গছ তলৰ পৰা ডাঙৰ ঢোলত চেউ মাৰি মাজে মাজে লেহেতীয়া বিহু নাম গাই আহি থকা দৃশ্য বা দূৰৈৰ পৰা শুনা মাদকতাই বেলেগ। গাঁওবুঢ়াৰ ঘৰত সোমাওঁতে হুঁচৰিৰ দলৰ ঢোলৰ চাপবিলাক ধীৰস্থিৰ আৰু লেহেতীয়া কৰা হয়। চোতাল পোৱাৰ লগে লগে ঢোলৰ চাপ পুনৰ খৰকৈ বোৱা হয়। হুঁচৰি দলটি চোতালত প্ৰৱেশ কৰাৰ লগে লগে গৃহস্থই গৰু বিহুৰ দিনা বাৰীৰ পৰা বুটলি আনি ঘৰৰ চালত থৈ দিয়া টুটনি নামৰ বন এসোপা সসন্মানে হুঁচৰি দলটিৰ মাজত লাহেকৈ পেলাই দিয়ে। গাঁওবুঢ়া আৰু বৰবুঢ়াৰ ঘৰত হুঁচৰিৰ দুই পদ গোৱা হয় আৰু এই পৰম্পৰা অতীজৰে পৰা চলি আহিছে। হুঁচৰি দলত পদ বা ঘোষা গাবলৈ এজন বা দুজন ওজা থাকে। যিজনে পদ, ঘোষা আৰু গৃহস্থই সেৱা কৰিলে আশীৰ্বাদ দিবলৈ জানে তেওঁকেই ৰাইজে ওজা হিচাপে দায়িত্ব অৰ্পণ কৰে। ওজাসকলে ধীৰ গম্ভীৰভাৱে কোচকাতল দি প্ৰথমে গাঁওবুঢ়াৰ ঘৰত হুঁচৰিৰ পদ জোৰে এনেদৰে। মটক জনগোষ্ঠীৰ যি পৰম্পৰাগত যি হুঁচৰি, এইদৰে মটক জনগোষ্ঠীৰ বিভিন্ন অঞ্চলত পালন কৰা হয় আপোনালোকে দেখিবলৈ পাইছে। আজি কিদৰে মানুহৰ গৃহে গৃহে পৰম্পৰাগতভাৱে বিহু পহিলা বহাগৰ দিনাই বিহু হুঁচৰি আৰম্ভ কৰা হৈছে আৰু যিটো পৰম্পৰাগত মটক জনগোষ্ঠীৰ যিটো ঢোল বা ইয়াৰ যিবিলাক খুঁট বা চেওঁ, এই সকলো চেওঁ বা খুঁট ইয়াত মটক জনগোষ্ঠীৰ পৰম্পৰাগত নিহিত হৈ আছে। ধৰ্মীয় যিটো এটা কথা, সেই ধৰ্মীয় কথা, আধ্যাত্মিক কথাও ইয়াত নিহিত হৈ আছে আৰু ইয়াৰ যোগেদি যি মটক জনগোষ্ঠীৰ ৰাইজে বিহুৰ যি পৰম্পৰাগত উল্লাস, সেই উল্লাসো বিচাৰি আহিছে আৰু লগতে যি জনগোষ্ঠীয় পৰম্পৰা, সেই পৰম্পৰা অব্যাহত ৰাখিছে। আৰু বিশেষভাৱে ইয়াৰ বৈশিষ্ট্য এয়াই যে ইয়াৰ যি
ঢোলৰ যি চেও বা অন্যান্য বিহুগীত বা বিহুগীত গোৱাৰ বিহুনাম গোৱাৰ যি শৈলী, এই শৈলী সাধাৰণতে সুকীয়া। আৰু এই সুকীয়া যি বৈশিষ্ট্য, এই সুকীয়া বৈশিষ্ট্য আচলতে বৰ অসমৰ যি সংস্কৃতি, সেই সংস্কৃতিত এক সুকীয়া স্থান সদায় দখল কৰি আহিছে। হুঁচৰিৰ পদ আৰু ঘোষা গাই শেষ হোৱাৰ লগে লগে জয় ৰাম বোলা, জয় হৰি বোলা, গোহালিত গৰু, পুখুৰীত মাছ, বাৰীত তামোল পাণ আদি ধুনীয়ে গৃহস্থক আশীৰ্বাদ দিয়ে। ইয়াৰ পিছত বিহু নাম গাই নাচি ফূৰ্তি আনন্দ কৰে। গৃহস্থই গৰখীয়া ল'ৰাক বহুৱাই শৰাইৰ সৈতে অৰিহণা আৰু কোমল চাউলৰ জলপান দি সেৱা কৰি আশীৰ্বাদ লয়। এইদৰে মটক জনগোষ্ঠীৰ অধ্যুষিত অঞ্চলসমূহত হুঁচৰিৰ গৰখীয়া ল'ৰাহঁতে ঘৰে ঘৰে পদধূলা দি বছৰ দিনৰ বাবে গৃহস্থক আশীৰ্বাদ দি মংগল কামনা কৰে। সেইকাৰণে লোকবিশ্বাস আছে, গৰখীয়া ল'ৰা বুলি ক'লে সকলোৱে মূৰ দুৱাই সন্মান কৰে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।